চৰাইদেউৰ লাকুৱাৰ ইতিহাস প্ৰসিদ্ধ আমলখি দেওশালত লক্ষ্মী আদৰা উৎসৱ অনুষ্ঠানৰ প্ৰস্তুতি। অহা 9 অক্টোবৰত টাই আহোম সাংস্কৃতিক পৰিষদৰ উদ্যোগত আমলখি দেওশালত টাই আহোমৰ ৰীতি নীতিৰে লক্ষ্মী আদৰা উৎসৱ। টাই আহোমসকলৰ শস্যৰ শ্ৰীবৃদ্ধিৰ বাবে এই লক্ষ্মী আদৰা উৎসৱ অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে পোনপ্ৰথমবাৰৰ বাবে চৰাইদেউৰ ইতিহাস প্ৰসিদ্ধ আমলখি দেওশালত। চাউলুং চুকাফাই এই মুলুকত ৰাজ্য প্ৰতিষ্ঠা কৰাৰ পাছৰে পৰা মুংদুন চুনখামত শস্যৰ আয়ুস বৃদ্ধিৰ বাবে পূজা অৰ্চনা কৰা হয়। টাই আহোমসকলৰ প্ৰধান শস্য হ'ল ধান। এই ধানৰ শ্ৰীবৃদ্ধি হোৱাৰ লগতে সোণালী গুটিৰে নদন বদন হৈ ভঁৰালত উপচি পৰাৰ কামনা কৰি খেকলাই খাও মি আই জং লাও ইং জং খাম লক্ষ্মী আদৰা উৎসৱ আয়োজন কৰিছে। টাই আহোমসকলৰ ধান খেতিয়েই মূল জীৱিকাৰ শক্তি হ'লেও অন্যান্য শস্যসমূহৰো শক্তি বৃদ্ধি বা আয়ুস বৃদ্ধি সকলোৰে কামনা কৰে। এই আয়ুস বৃদ্ধি কামনা পৰম্পৰাকে সৰুগত কৰি অহা 9 অক্টোবৰত চৰাইদেউৰ লাকুৱাৰ আমলখি দেওশালত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে লক্ষ্মী আদৰা উৎসৱ। এই অনুষ্ঠানত কেইবাগৰাকী বৰ্তমানৰ চৰকাৰৰ মন্ত্ৰী বিধায়ক সাংসদ উপস্থিত থাকিব। ইতিমধ্যে চৰাইদেউৰ লাকুৱাৰ আমলখি দেওশালত লক্ষ্মী আদৰা উৎসৱ অনুষ্ঠান অনুষ্ঠিত কৰিবলৈ ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। ব্যুৰো ৰিপৰ্ট, পাটকা টিভি। সদৌতিলৈকে মই খুবটাং যাচিছোঁ আৰু লগতে সদৌতি ৰাইজৰ তেখেতসকলৰ ফুৰাতাৰ ওচৰত তেখেতসকলৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, সুস্বাস্থ্য কামনা কৰিছোঁ। আমি এই ঐতিহ্যমণ্ডিত আমলখি দেওশালত এইবাৰ পোনপ্ৰথমবাৰৰ বাবে লক্ষ্মী আদৰা উৎসৱ আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ। এই লক্ষ্মী আদৰা উৎসৱটি আমি অহা 9 তাৰিখে অনুষ্ঠিত কৰিম আমাৰ টাই আহোম সাংস্কৃতিক পৰিষদ অসমৰ সৌজন্যত আৰু স্থানীয় ৰাইজৰ সহযোগত, আৰু সকলো ৰাইজৰ সহযোগতে আমি অনুষ্ঠানটো অনুষ্ঠিত কৰিব লৈছোঁ অহা 9 অক্টোবৰত। আৰু সেই দিনটোলৈ, সেই লক্ষ্মী আদৰা অনুষ্ঠানটোলৈ সদৌতি ৰাইজক আমি সাদৰেৰে নিমন্ত্ৰণ জনাইছোঁ। সকলোৱে আহি যাতে এই লক্ষ্মী আদৰা অনুষ্ঠানটোলৈ আহি এই আমলখি দেওশালৰ পৰা আশীৰ্বাদ লৈ যায় তাৰে কামনা কৰিছোঁ। আৰু লগতে আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিবৰ কাৰণে আহোমৰ ৰীতি নীতিৰে আমাৰ মুখ্য পুৰোহিত তিলেশ্বৰ মোহনদেৱৰ নেতৃত্বতে অনুষ্ঠিত হ'ব, আৰু আমাৰ মাননীয় মন্ত্ৰী মহোদয় যোগেন মোহনদেৱৰ পৃষ্ঠপোষকতাত আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিবলৈ লৈছোঁ। আৰু তেখেতৰ দিহা পৰামৰ্শ আৰু ৰাইজৰ দিহা পৰামৰ্শৰ মতে আমি পূৰ্ণগতিত আমি খুব কম সময়ৰ ভিতৰতে অনুষ্ঠানটো অনুষ্ঠিত কৰিবৰ কাৰণে আমি সিদ্ধান্ত কৰিলোঁ। আৰু সেইকাৰণে খুব দ্ৰুতগতিত কাম চলি আছে, প্ৰায় কাম শেষ হ'বৰ ওচৰ হৈছে। আমি যিকোনো প্ৰকাৰে লক্ষ্মী আদৰা উৎসৱৰ আগে আগে যাতে কামখিনি সমাধান কৰিব পাৰোঁ তাৰ কাৰণে প্ৰস্তুতি চলাইছোঁ। আৰু বেছিদিন নাই, সদৌতি ৰাইজৰ সুস্বাস্থ্যৰ দীৰ্ঘায়ু কামনা কৰি সদৌতিকে এই লক্ষ্মী আদৰা উৎসৱলৈ আহি এই দেওশালৰ পৰাই আশীৰ্বাদ যাতে লৈ যায়হি তাৰে কামনা কৰিছোঁ।